নমস্কাৰ জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ আৰক্ষীয়ে চুৰ ডকাইতক নহয় এবাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক কিন্তু কিয় জনাই আছো সবিশেষ এবাৰ জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক গ্ৰেপ্তাৰ খালিস্তানী সমৰ্থকৰ সৈতে যোগাযোগৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে খালিস্তানী সমৰ্থক অমিত পাল সিঙৰ পৰা উদ্ধাৰ কৰা হৈছিল বহু বিস্ফোৰক তথ্য উৰে নিশা নিপেন দাসক জেৰা চলাইছিল আৰক্ষীয়ে ডিব্ৰুগড় কাৰাগাৰত পোহৰ লৈ আহিছে খালিস্তানী নেটৱৰ্কৰ বিস্ফোৰক তথ্য অমিত পালকে ধৰি দহজন খালিস্তানী নেতা বন্দী হৈ আছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক গ্ৰেপ্তাৰ খালিস্তানী সমৰ্থকৰ সৈতে যোগাযোগৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে নিপেন দাসক খালিস্তানীৰ সমৰ্থক অমৃতপাল সিঙৰ লগতে প্ৰায় 10-11 জনীয়া খালিস্তানী সদস্য বন্দী হৈ আছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত আৰু ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ সেই বৃহৎ নেটৱৰ্কটোৰ সৈতে যোগাযোগ থকাৰ সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে নিপেন দাস নামৰ যিগৰাকী কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক আছে অধীক্ষকক আমি জনাইছোঁ এবাৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিছুদিনৰ পূৰ্বে খবৰ লাভ কৰা হৈছিল যে কেন্দ্ৰীয় কাৰাগাৰৰ অমৃতপাল সিঙৰ হাতৰ পৰা বহু বিস্ফোৰক তথ্য উদ্ধাৰ কৰিছিল আৰক্ষীয়ে কিয়নো কেন্দ্ৰীয় কাৰাগাৰৰ জেলত থকাৰ পাছতো খালিস্তানী নেতা অমৃতপাল সিঙে জেলৰ পৰাই খালিস্তানী যি আন্দোলন আছিলে এই আন্দোলন অব্যাহত ৰখাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছিল কিয়নো জেলত থকাৰ পাছতো এই অমিতপাল সিং নামৰ খালিস্তানী নেতাগৰাকীয়ে মোবাইল ফোনৰ লগতে পেন ড্ৰাইভৰ লগতে বহুকেইটা বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছিল যাৰ জৰিয়তে খালিস্তানী নেতাগৰাকীয়ে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত থাকিয়েই সমগ্ৰ এই আন্দোলন কাৰ্যসূচী চলাই নিছে বা পাঞ্জাবৰ সৈতে খালিস্তানী যিসকল সদস্য আছে বা অন্য নেতাসকলৰ সৈতে যোগাযোগ স্থাপন কৰি এই আন্দোলন চলাই নিয়াৰ বুলি অভিযোগ উত্থাপন হৈছিল তাৰ পাছতে সংবাদ মাধ্যমত বাতৰিৰ প্ৰচাৰ লাভ কৰিছিল আৰু বাতৰিৰ প্ৰচাৰ লাভ কৰাৰ পাছতে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে সংবাদ মাধ্যমৰ পৰা বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে এইবাৰ দেখা পোৱা গৈছে যে ডিব্ৰুগড় আৰক্ষীয়ে ডিব্ৰুগড় সদৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক নিপেন দাসক গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষী আৰু গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে সোধপোছ অব্যাহত ৰাখিছে যে সঁচাকৈ খালিস্তানী নেতাৰ সৈতে বা জেলত বন্দী হৈ থকা খালিস্তানী নেতাৰ সৈতে নিপেন দাসৰ কি সম্পৰ্ক আছে এই সম্পৰ্কত ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰু অমৃতপাল সিঙৰ সৈতে প্ৰায় 10-11 জনীয়া যি খালিস্তানী নেতা সদস্য আছিল তেওঁলোকক দেশৰ বিভিন্ন প্ৰান্তত বিশ্বৰ বিভিন্ন প্ৰান্তত তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত ডিব্ৰুগড় অৰ্থাৎ অসমৰ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত তেওঁলোকক বন্দীত্বৰ জীৱন দিয়া হৈছিল তেওঁলোকে কাৰাগাৰৰ ভিতৰত আছিল কিন্তু সকলোতকৈ ডাঙৰ কথা অমৃতপাল সিং নামৰ যিগৰাকী নেতা আছিল খালিস্তানী নেতা সেইগৰাকী বন্দী নেতাৰ যি নেতাগৰাকীৰ হাতৰ পৰা বহু বিস্ফোৰক তথ্য উদ্ধাৰ কৰিছিল বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰক্ষীয়ে য'ত পেন ড্ৰাইভৰ পৰা আৰম্ভ কৰি মোবাইলৰ পৰা আৰম্ভ কৰি বহুকেইবিধ বিস্ফোৰক সামগ্ৰী আছিল তাৰ পাছতেই অভিযোগ উত্থাপন হৈছিল যে জেলৰ ভিতৰৰ পৰাই এইগৰাকী খালিস্তানী নেতাই যে খালিস্তানী আন্দোলন আছে এই আন্দোলন অব্যাহত ৰাখিছে বা তেওঁৰ নেতৃত্বত এতিয়াও খালিস্তানীৰ যি আন্দোলন সেই আন্দোলন অব্যাহত আছে বুলি অভিযোগ উত্থাপন হোৱাৰ পাছতে কিন্তু জেলত বন্দী হৈ থকা এগৰাকী বন্দীত্বৰ নেতাক বা এগৰাকী খালিস্তানী নেতাই কি পদ্ধতিয়ে কেনেকৈ মোবাইল পেন ড্ৰাইভ আদি সামগ্ৰী লাভ কৰিলে তাক লৈ সন্দেহৰ অৱকাশ হৈছিল আৰু এই সন্দেহৰ অৱকাশৰ ভিত্তিত সংবাদ মাধ্যমে বাতৰি প্ৰচাৰ কৰিছিল আৰু বিভিন্ন লোকে অভিযোগ উত্থাপন কৰিছিল ইয়াৰ ভিতৰত নিশ্চয় কাৰাগাৰৰ কাৰোবাৰ নহয় কাৰোবাৰ যোগসূত্ৰ থাকিব লাগিব যদি যোগসূত্ৰ নাথাকে তেন্তে এগৰাকী কাৰাবন্দীয়ে কেনেকৈ কাৰাগাৰৰ ভিতৰত হাই প্ৰফাইল কাৰাবন্দীয়ে কেনেকৈ কাৰাগাৰৰ ভিতৰত মোবাইল ফোনৰ পৰা আৰম্ভ কৰি পেন ড্ৰাইভৰলৈকে বহুকেইবিধ বিস্ফোৰক সামগ্ৰী তেওঁ নিজৰ কব্জাত ৰাখিব পাৰিলে তাৰ পাছতে এইবাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক আৰু নিপেন দাসক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে যে কেনেদৰে এই সমগ্ৰ ঘটনাৰ সৈতে নিপেন দাস জড়িত বা নিপেন দাসৰ তত্বাৱধানত কোন আৰক্ষী জড়িত হৈ আছে এই সম্পৰ্কে তেওঁলোকে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰু জেৰাৰ অন্তত স্পষ্ট হ'ব আচলতে ঘটনাৰ সবিশেষ আৰু কোন জড়িত হৈ আছে খালিস্তানী নেতাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত সহায় কৰাৰ ক্ষেত্ৰত